হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ ভালে আছে। আৰু এতিয়া মই প্ৰথমে দেখাই লৈছোঁ, মই জুইকুৰা জ্বলাই লৈছোঁ। আৰু জুইকুৰা জ্বলাই হোৱাৰ পাছত ইয়াৰ ওপৰত মই এটা বটুৱা দি দিছোঁ, আৰু বটুৱাটোত আছে অকণমান পানী। আৰু পানীখিনি জুইকুৰা দি এতিয়া লাহে লাহে যেতিয়া গৰম হৈছে, তাৰ ওপৰত এটা চেৰা চৰু চাউল দি লৈছোঁ। আৰু চাউলখিনি এনেদৰে কি কৰিম সকলোৱে গম পাইছে বাৰু, যদি গম নাই পোৱা কৈ দিছোঁ, এয়া হৈছে মই বৰা ভাত চেৰা দিম। আৰু তাৰ কাৰণে তিতা কাপোৰ লাগিব। আৰু তিতা কাপোৰকেইখন এনেদৰে পানীত পৰা উলিয়াই মই এই চাউল আৰু বটুৱাৰ মাজত যোনখিনি গেপ আছে সেই গেপখিনিত এনেদৰে বান্ধি দিছোঁ, সেই গেপত এনেদৰে বান্ধি দিছোঁ যাতে ধোঁৱাখিনি, মানে যোনখিনি পানী উতলি ভাপ ওলায় সেইখিনি ওলাই যাব নোৱাৰে আৰু ডাইৰেক্ট চাউলখিনিত পৰেগৈ। তেতিয়াহে মানে ধুনীয়াকৈ চাউলখিনি ফুটিব। আৰু এনেদৰে কৰি গামলাটো এনেকৈ ঢাকি দিছোঁ যাতে ধুনীয়াকৈ চাউলখিনি ফুটিব, ফুটে আৰু হয় কোমল হয়। তাৰ পাছত জুইকুৰা দি ইয়াত অলপ দেৰি থাকিবলৈ দিছোঁ আৰু মাজে মাজে চাই থাকোঁ বাৰু হৈছে নাই হোৱা নাই। আৰু এতিয়া চাইছোঁ, এতিয়া দেখিছোঁ অলপ অলপ বাকী আছে, তথাপিও বেছি সময় নালাগে আৰু হৈ যাব। এতিয়া ঢাকি অলপ দেৰি পিছত আকৌ চালোঁ, এতিয়া সম্পূৰ্ণৰূপে চাউলখিনি কোমল হৈ গৈছে আৰু ধুনীয়া হৈছে। তাৰপাছত ইয়াত মই চেক কৰিছোঁ এখন চামুচেৰে মাজৰখিনি হৈছে না হোৱা নাই। আৰু কিছুমান এনেকুৱা হয় যে সম্পূৰ্ণৰূপে নুফুটে, তথাপিতো তেনেকৈ নমাই থৈ দিয়া হয়, সেইটো কাৰণে চাই লৈছোঁ। আৰু তাৰপাছত এখন পাতত এনেকৈ মই নমাই লৈছোঁ যাতে চেঁচা হয়। আৰু ইয়াৰ আৰু এই ভাতখিনি আপোনালোকে মাছ মাংস চব্জি গাখীৰ যি মন যায় তাৰ লগতে খাব পাৰে। আৰু ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা লাগিলে জনাব, যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু